নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি মই দ্বিতীয় গোট মূল্যায়নৰ তৃতীয় শ্ৰেণীৰ পৰিৱেশৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ সম্ভাব্য কুৱেশ্যন পেপাৰহে ছাত্ৰ ছাত্ৰীসকল বোলাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগতে মই চতুৰ্থ শ্ৰেণীৰ আৰু পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ কুৱেশ্যন পেপাৰখন দি থৈছোঁ যদিহে তোমালোকে চোৱা নাই মোৰ প্লে'লিষ্টসমূহ চেক কৰিবা লগতে তোমালোকে ভিডিঅ'সমূহ চাবা তাতে পাবা এতিয়া বোলাচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া তৃতীয় শ্ৰেণীৰ পৰিৱেশৰ এক নম্বৰ কুৱেশ্যনটো হৈছে শুদ্ধ বিকল্পটো ৰাইট চিন দিব লাগিব ইয়াত দুটা দুটা অপশ্যন দিয়া হৈছে চৰি তিনিটা তিনিটা অপশ্যন দিয়া হৈছে সেই তিনিটা ভিতৰত যিটো শুদ্ধ হয় তাত তোমালোকে ৰাইট চিন দিব লাগিব এতিয়া চোৱা কোনবিধ খাদ্যবস্তু আমি প্ৰধানকৈ শক্তি পাওঁ ইয়াত সেউজীয়া শাক পাচলি মধুৰীআম আৰু ভাত দি থোৱা হৈছে যিটো শুদ্ধ হয় তাত ৰাইট চিন দিব লাগিব খ হৈছে কি কৰিলে আমাৰ শৰীৰ সবল হয় শুই থাকিলে বহি থাকিলে ব্যায়াম কৰিলে যিটো শুদ্ধ হয় টিটমাৰ্ক দিব লাগিব ঘ নম্বৰ হৈছে কোনবিধ খাদ্য খোৱা বস্তুৱে আমাৰ শৰীৰটো বৃদ্ধি হোৱাত সহায় কৰে শিলিখা আমলখি গাখীৰ ইয়াৰ ভিতৰত যিটো শুদ্ধ হয় তাত টিক মাৰ্ক দিব লাগিব ঘ নম্বৰ হৈছে কোনবিধ খোৱা বস্তুৱে আমাৰ শৰীৰৰ শৰীৰত দেখা দিয়া ৰোগ প্ৰতিৰোধ কৰে ইয়াত কোনটো হয় মাংস ৰুটি কলডিল ইয়াৰ ভিতৰত যিটো শুদ্ধ হয় সেইটো টিটমাৰ্ক দিব লাগিব দুই নম্বৰ দিয়া হৈছে তলৰ প্ৰশ্নসমূহৰ উত্তৰ লিখা ইয়াত তোমালোকৰ ছটা দিটো আছে ছটা কুৱেশ্যনৰ প্ৰত্যেকটোতে দুই নম্বৰকৈ তোমালোকে লাভ কৰিবা শুদ্ধকৈ লিখিব পাৰিলে ক নম্বৰ ভিতৰত খেলা খেল দুবিধৰ নাম লিখা খ দুবিধ শক্তিদায়ক খাদ্যৰ নাম লিখা আৰু ক নম্বৰ হৈছে বেমাৰৰ পৰা দেহক ৰক্ষা কৰা দুবিধ ফলৰ নাম লিখিব লাগিব আৰু খ পানী কি কি কামত ব্যৱহাৰ কৰা হয় আৰু ম হৈছে ভূজল কি প্ৰথম চ হৈছে দুখন যান বাহনৰ নাম লিখা এতিয়া তিনি নম্বৰ হৈছে খালী ঠাই পূৰ কৰিব লাগিব ইয়াত তোমালোকৰ ছটা তিথা আছে প্ৰশ্নকেইটা হৈছে আমাৰ আহাৰ নাখালে আমি কাম কৰিবলৈ ড্ৰেছ নাপাওঁ আৰু খ নম্বৰ হৈছে খালী ঠাই দিয়া হৈছে শৌচাগাৰ ব্যৱহাৰ কৰিব লাগে গ নম্বৰ হৈছে নিয়ামো নিয়াম নিয়মীয়াকৈ খেলা ধূলা আৰু ড্ৰেছ কৰিলে আমাৰ শৰীৰৰ সবল হয় এইটো হৈছে খালী ঠাই পূৰ কৰা আৰু চাৰি নম্বৰটোৱে হৈছে কংসৰ লগত খং খিলাব লাগিব ইয়াত পাঁচটা তিথা হৈছে মটৰ চাইকেল মটৰ চাইকেল কিহত চলে উৰাজাহাজ ফেৰী মালবাহী ৰে'ল আৰু অগ্নি নিৰ্বাপক গাড়ী এইটো হৈছে চাৰি নম্বৰ প্ৰশ্ন পাঁচ নম্বৰ হৈছে তলত দিয়াবোৰ অমিলটো বাচি তাত গোল ঘেৰ কৰিব লাগিব মানে গোল কৰি দিব লাগিব ইয়াত যিটো অমিল হয় সেইটোত গোল কৰিব লাগিব যেনেকৈ ধৰা কৰদীৰ্থ আছে গা ধোৱা কাপোৰ ধোৱা সাঁতোৰা মূৰ ফনীওৱা ইয়াৰ ভিতৰত কোনটো অমিল হয় অমিলটোহে তোমালোকে গোল কৰিব লাগিব চোৱা গা ধোৱা কাপোৰ ধোৱা সাঁতোৰা মূৰ ফোনীয়া মূৰ পনীয়াটো যিহেতু অমিল হয় গতিকে মূৰ ভনীয়াটো তোমালোকে গোল কৰি দিব লাগিব এনেদৰে তোমালোকক পাঁচটা দি থোৱা আছে পাঁচোটা প্ৰশ্ন উত্তৰ কৰিব লাগিব ছয় নম্বৰতে হৈছে পানী দূষিত হোৱাৰ তিনিটা কাৰণ ইয়াত তিনি নম্বৰ আছে নম্বৰটো দিবলৈ থাকি গ'ল গতিকে ইয়াত তিনি নম্বৰ থাকিব সাত নম্বৰ হৈছে শুদ্ধ উত্তৰটো ট্ৰাইটচিন দিব লাগিব ইয়াত দিছে আহাৰ নাখালে আমি শৰীৰত শক্তি কৈছে আহাৰে আমাৰ শৰীৰত শক্তি যোগায় এইটো শুদ্ধ নে অশুদ্ধ যদি শুদ্ধ হয় তেতিয়াহ'লে ৰাইট চিন দিব লাগিব আৰু যদি শুদ্ধ নহয় তেতিয়াহ'লে একো চিন দিব নালাগে অকল যিটো শুদ্ধ হয় সেইটোতে ৰাইট চিনি দিব লাগিব আঠ নম্বৰ হৈছে তলৰ প্ৰশ্নবিলাকৰ উত্তৰ লিখিব লাগিব তিনিটা দি থোৱা হৈছে তিনিওটাতে তোমালোকে চোৱা প্ৰথমটো হৈছে যান বাহনৰ পৰা আমাৰ কি কি সুবিধা হয় ইয়াত দুই দুইকৈ লিখিব লাগিছিলে তিনিটা হ'ল দেই তিনিটাতে মানে দুয়ো দুইকীয়া আছে মানে এটাত দুই দুইকীয়া আছে তিনিবিধ বৃক্ষজাতীয় উদ্ভিদৰ নাম লিখিব লাগিব প্ৰাণীয়ে টনা দুবিধ যান বাহনৰ নাম লিখিব লাগিব আৰু তোমাৰ ঘৰৰ পৰা তলতীয়া ঠাইবিলাকলৈ ঠাইবোৰলৈ কোনবিলাক জানোৱা ধৰণে যাবা লিখা এতিয়া বিদ্যালয়লৈ যাবলৈ কিহত যাব লাগে নৈ এপাৰলৈ যাবলৈ কিহত যাব লাগিব আৰু দিল্লীলৈ যাবলৈ কিহত যাব লাগিব এইটো তোমালোকে লিখিবা ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগতে মই ধৰক তোমালোকৰ পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ কুৱেশ্যন পেপাৰখনো দি থৈ দিয়া আছে যদিহে তোমালোকে চোৱা নাই মোৰ প্লে'লিষ্টসমূহ চেক কৰিবা তাতে তোমালোকে পাবা ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টোলৈ প্ৰথমবাৰ আহিছিলা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা আৰু এই ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিবা থেংক ইউ